নমস্কাৰ ছাৰ বাইদেউসকল, স্বাগতম জনাইছোঁ আপোনালোকক মোৰ ইউটিউব চেনেল অৰূপছ ব্লগলৈ। এই মুহূৰ্তত আপোনালোকৰ মাজলৈ লৈ আহিছোঁ শিক্ষা হেতু সম্পৰ্কীয় এক গুৰুত্বপূৰ্ণ খবৰ। আৰু এই গুৰুত্বপূৰ্ণ খবৰটো হৈছে প্ৰতিজন শিক্ষকে কৰিব লাগিব শিক্ষা হেতুত টিচাৰ প্ৰফাইল আপডেট। টিচাৰ প্ৰফাইল আপডেটৰ লগতে কৰিব লাগিব টিচাৰ্ছ ফটো এনৰোলমেণ্ট আৰু দিব লাগিব দৈনিক উপস্থিতি। প্ৰতিজন শিক্ষকে প্ৰতিদিনতে দুবাৰকৈ দিব লাগিব ডেইলি এটেণ্ডেঞ্চ, ইন টাইম এটেণ্ডেঞ্চ আৰু আউট টাইম এটেণ্ডেঞ্চ দিব লাগিব প্ৰতিগৰাকী শিক্ষকে। ইয়াৰ লগতে শ্ৰেণী শিক্ষক অৰ্থাৎ ক্লাছ টিচাৰে দায়িত্ব ল'ব লাগিব নিজ নিজ শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীৰ ডেইলি এটেণ্ডেঞ্চৰ। প্ৰত্যেক শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীৰ ডেইলি এটেণ্ডেঞ্চৰ বাবে সম্পূৰ্ণ ৰেছপনচিবল হ'ব সেই শ্ৰেণীৰ ক্লাছ টিচাৰ। এই সম্পৰ্কে ইতিমধ্যে নিৰ্দেশনা জাৰি কৰা হৈছে। শিক্ষকসকলে সঠিক সময়ত উপস্থিতি দিয়াৰ সুবিধাৰ্থে নিজৰ নিজৰ ব্যক্তিগত মোবাইল ফোনত শিক্ষা হেতু এপ ইনষ্টল কৰিব পাৰে বুলিও কোৱা হৈছে এই নিৰ্দেশনাটিত। যোৱা 14 ছেপ্টেম্বৰ তাৰিখে এই সম্পৰ্কে নিৰ্দেশনা জাৰি কৰা হৈছে। এই নিৰ্দেশনা জাৰি কৰিছে বঙাইগাঁও জিলাৰ ইন্সপেক্টৰ অফ স্কুলছ কাম ডিষ্ট্ৰিক্ট এলিমেণ্টেৰী এডুকেশ্যন অফিচাৰে। শিক্ষা হেতুত টিচাৰ প্ৰফাইল আপডেটৰ লগতে ষ্টুডেণ্ট এটেণ্ডেঞ্চ আৰু লগতে টিচাৰ্চ এটেণ্ডেঞ্চ সম্পৰ্কে নিৰ্দেশনা জাৰি কৰিছে বঙাইগাঁও জিলাৰ ইন্সপেক্টৰ অফ স্কুলছ কাম DOI। এই নিৰ্দেশনা অনুসৰি ছাত্ৰ ছাত্ৰীৰ লগতে শিক্ষকসকলেও দিব লাগিব শিক্ষা হেতু পৰ্টেলত ডেইলি এটেণ্ডেঞ্চ। শিক্ষকসকলে দিনত দুবাৰকৈ দিব লাগিব ডেইলি এটেণ্ডেঞ্চ। লগতে শ্ৰেণী শিক্ষকসকলে তেওঁলোকৰ শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীৰ ডেইলি এটেণ্ডেঞ্চৰ দায়িত্ব ল'ব লাগিব বুলিও এই নিৰ্দেশনাটিত কোৱা হৈছে। নিশ্চিত ৰূপত এটা অতি গুৰুত্বপূৰ্ণ খবৰ। শিক্ষা হেতু পৰ্টেলত শিক্ষাৰ্থীৰ লগতে শিক্ষকসকলকো ডেইলি এটেণ্ডেঞ্চ দিবলৈ নিৰ্দেশনা দিয়া হৈছে বঙাইগাঁও জিলাত। লক্ষণীয় যে এতিয়ালৈকে শিক্ষা বিভাগৰ ফালৰ পৰা অথবা সমগ্ৰ শিক্ষা অসমৰ ফালৰ পৰা শিক্ষকসকলৰ ডেইলি এটেণ্ডেঞ্চ সম্পৰ্কে কোনো নিৰ্দেশনা প্ৰকাশ কৰা হোৱা নাই। সমগ্ৰ শিক্ষা অসমৰ ফালৰ পৰা কেৱল মাত্ৰ ছাত্ৰ ছাত্ৰীৰ ডেইলি এটেণ্ডেঞ্চ ল'বলৈ নিৰ্দেশনা জিলাসমূহলৈ প্ৰেৰণ কৰা হৈছে। কিন্তু বঙাইগাঁও জিলাত শিক্ষকসকলেও ডেইলি এটেণ্ডেঞ্চ দিব লাগিব বুলি নিৰ্দেশনা প্ৰকাশ কৰা হৈছে। লগতে এই নিৰ্দেশনাটিত শিক্ষকসকলে নিজৰ নিজৰ ব্যক্তিগত মোবাইল ফোনত শিক্ষা হেতু এপ ইনষ্টল কৰিব পাৰে বুলিও কোৱা হৈছে। কিন্তু লক্ষণীয় যে ৰিমছ এপ শিক্ষকসকলে নিজৰ নিজৰ ব্যক্তিগত মোবাইলত ইনষ্টল নকৰাৰ বাবে শিক্ষক সন্মিলনে যি প্ৰতিবাদ বা দাবী জনাইছিল, তাৰ পিছত চৰকাৰে প্ৰতিখন বিদ্যালয়তে শিক্ষা হেতুৰ কাম কৰিবলৈ একোটাকৈ টেবলেট PC-ৰ যোগান ধৰিছে। ইয়াৰ পিছতো শিক্ষকসকলে নিজৰ ব্যক্তিগত মোবাইল ফোনত শিক্ষা হেতু এপ ইনষ্টল কৰিব পাৰে বুলি আৰু লগতে ৰাজ্যিক ভিত্তিত নিৰ্দেশনা প্ৰকাশ কৰাৰ আগতেই বঙাইগাঁও জিলাত শিক্ষকসকলে শিক্ষা হেতু এপত ডেইলি এটেণ্ডেঞ্চ দিব লাগিব বুলি যি নিৰ্দেশনা প্ৰকাশ কৰা হৈছে, সেই নিৰ্দেশনাই নিশ্চয়কৈ শিক্ষকসকলৰ মাজত যথেষ্ট প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে। এতিয়া লক্ষণীয় হ'ব অসম ৰাজ্যিক প্ৰাথমিক শিক্ষক সন্মিলনী নাইবা শিক্ষকসকলৰ আন যিসমূহ সংগঠন আছে সেই সংগঠনসমূহে কি পদক্ষেপ হাতত ল'ব। তো ছাৰ বাইদেউসকল, আজিৰ এই ভিডিঅ'টিত আপোনালোকৰ কাৰণে এই গুৰুত্বপূৰ্ণ খবৰটো লৈ আহিলোঁ। ভিডিঅ'টো ভাল লাগিলে লাইক আৰু শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। ধন্যবাদ।